বঙাইগাঁৱত ভয়ংকৰ দুৰ্ঘটনা। তীব্ৰবেগী ফৰচুনাৰ আৰু যাত্ৰীবাহী টেম্পোৰ মুখামুখি সংঘৰ্ষ। ঘটনাস্থলীতে এজন যাত্ৰী নিহত। দুৰ্ঘটনাত গুৰুতৰভাৱে আহত 10 লোক। 4 লোকৰ অৱস্থা সংকটজনক। 4 লোকক উন্নত চিকিৎসাৰ বাবে ব্যক্তিগত চিকিৎসালয়ত ভৰ্তি। বাকী 6 লোকক বঙাইগাঁও অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱাইছে। নিহত যাত্ৰীজনৰ নাম বিশু চৌধুৰী। ফৰচুনাৰত আছিল 3 সুৰাসক্ত যুৱক আৰু 1 যুৱতী। বঙাইগাঁও দেউৰীপাৰাত নিশা ভয়ংকৰ দুৰ্ঘটনা। তীব্ৰবেগী ফৰচুনাৰে টেম্পোত খুন্দিওৱাৰ ফলত 1 যাত্ৰী ঘটনাস্থলীতে নিহত হোৱাৰ লগতে আন 10 যাত্ৰী গুৰুতৰভাৱে আহত হয়। ফৰচুনাৰখনৰ চালকে টেম্পোত খুন্দা মাৰি ঘটনাস্থলীৰ পৰা পলায়ন কৰে। নিহত যাত্ৰীজনৰ নাম বিশু চৌধুৰী বুলি জানিব পৰা গৈছে। আহত টেম্পো যাত্ৰীসকল ক্ৰমে অনামিকা বড়ো, শান্তি ৰায়, প্ৰভাতী কলিতা, অনিমা ৰায়, টেম্পোখনৰ চালক খনিন্দ্ৰ ৰায়, ৰীণা মেধি, চয়নিকা চৰকাৰ, দীপাঞ্জলি দত্ত, গীতাঞ্জলি সূত্ৰধাৰ আৰু লুকুমণি চৰকাৰ। ইয়াৰে 4 অৱস্থা সংকটজনক আৰু উন্নত চিকিৎসাৰ বাবে ব্যক্তিগত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। বাকী 6 লোকক বঙাইগাঁও অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। আহত মহিলাসকল কেটাৰিং দলৰ সদস্য আছিল বুলি জানিব পৰা গৈছে। দুৰ্ঘটনা সংঘটিত কৰি পলায়ন কৰা ফৰচুনাৰখন উত্তৰ খালমৰা আৰক্ষীয়ে জব্দ কৰে। ফৰচুনাৰখনত আছিল 3 সুৰাসক্ত যুৱক আৰু 1 যুৱতী। কেটাৰিং গ্ৰুপৰ মহিলাৰ দলটোৱে কাৰ্য সম্পাদন কৰি ঘৰলৈ উভতিছিল বুলি জানিব পৰা গৈছে। ঘটনা সংক্ৰান্তত বঙাইগাঁও সদৰ আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে।